Namaskar, Satya Satya Yokal. I'm here to revision chapter. On will only R3 question number 11. Lo question number 11 at Amak multiple choice question. This is a hood doctor basilia body. Yare 8 Amak diasa 23 Connor. Ekok stanner on koto. Amizanu yat kimana se 3 as a gotike ekok stanner on koto kitagibo 10 minus 3 equal to 7 tagibo. Gotike 8 to hood doctor option kiman 2. Anyone we call it our paru 23 tagile 3 cube equal to kiman hoza 27 hoza gotike ekok stanner kiman tagibo hat tagibo. Yar pishot question number B tolor kunto purno ghono kunto hoi amakudise. Ami purno ghono bilak monotrakibo like 1 or 9 like monotrakila ami onayaka koribo parim 3 4 3 8 to 7 cube equal to 3 4 3 hoi gotike. এইটো কিমান হ'ব পূৰ্ণ ঘন হ'ব অপচন 3 3 4 3 ইয়াৰ পিছত কোৱেশ্চন নম্বৰ সি ট্ৰুথ 1000 ৰ মান হ'দিছে এতিয়া ইয়াত কিমান আছে তিনিটা শূন্য আছে তিনিটা শূন্য থাকিলে ইয়াৰ ঘনফলত এটা শূন্য থাকিব আমি ইয়াত যদি চাও এটা শূন্য কি হত আছে 10 হত আছে আৰু 30 হত আছে এতিয়া ইয়াত কিমান আছিলে 1 আছিলে আমি জানো 1 ৰ ঘনমূল 1 হয় গতিকে শুদ্ধ উত্তৰ কিমান এইটো হয় আমি এটো সিধাকেও জানো 10 ইনটু 10 ইকুৱেল টু 100 100 ইনটু 10 ইকুৱেল টু 1000 গতিকে 1000 ৰ ট্ৰুথ ললে আমি কিমান পাম 10 পাই যাম ইয়াৰ পিছত কোৱেশ্চন নম্বৰ ডিত আমাক সুধিছিলে যদি এম এনৰ ঘনমূল হয় তেন্তে এনৰ মান হ'ব এতিয়া এইটো ফালৰ পৰা যদি আমি পঢ়ি যাওঁ পঢ়িলে কি পাওঁ এম এনৰ ঘনমূল এতিয়া এই ফালৰ পৰা যদি পঢ়ি যাওঁ তেতিয়াহ'লে অপজিট ডিৰেকশ্যনৰ পৰা যদি পঢ়ি যাওঁ এন কি হ'ব এন এন এমৰ অপজিট ডিৰেকশ্যনৰ পৰা পঢ়িলে এইটো ঘনমূল আছিলে ঘনমূলৰ ঠিক বিপৰীত হয় ঘনফল গতিকে আহিব ঘনফল গতিকে আমি কি লিখিম অপজিট ডিৰেকশ্যনৰ পৰা পঢ়িলে এইটো পাই যাম আমি এইটো আছিলে যদি এম এনৰ ঘনমূল হয় আমি এইফালৰ পৰা পঢ়িম এন এমৰ কি ঘনফল চ' আমাক খুজিছে এনৰ মান কি হ'ব এমৰ ঘনফল হ'লে এম কিউব এইটো এনচাৰ কুৱেশ্যন নম্বৰ বিৰ এনচাৰ হৈছে 3 এম কিউব ইয়াৰ পিছত ইট আমাক দিয়া আছিলে ট্ৰুথ 8 ট্ৰুথ 27 আৰু এইটো ট্ৰুথ আছিলে 64 ইয়াৰ মান হ'ব এতিয়া 8ৰ ঘনমূল আমি জানো 8ৰ ঘনমূল কিমান হয় 2 হয় ইয়াৰ পিছত আছে 27 27ৰ ঘনমূল কিমান হয় 27ৰ ঘনমূল হৈ যায় 3 ইয়াৰ পিছত আছে 64 64ৰ ঘনমূল কিমান হয় এইটো হয় 4 অৰ্থাৎ 8ৰ ট্ৰুথ ল'লে আমি কিমান পাম 2 পাম 27ৰ ট্ৰুথ ল'লে আমি কিমান পাম 3 পাম আৰু 64ৰ ট্ৰুথ ল'লে আমি কিমান পাম 4 পাম এতিয়া এই গোটেইকেইটা যদি আমি প্লাছ কৰি দিওঁ তেতিয়াহ'লে 2 প্লাছ 3 ইকুৱেল টু 5 প্লাছ 4 ইকুৱেল টু 9 চ' আমাৰ ফাইনেল এনচাৰ হৈ যাব অপশ্যন চি অপশ্যন 4 9 চ' আমাৰ ইৰ কাৰণে কি হ'ব এইটো যিটো আমাক দিয়া আছিলে ইয়াৰ মান হ'ব 9 এইখিনিতে আমাৰ কুৱেশ্যন নম্বৰ 11 আমাৰ কমপ্লিট হৈ গ'ল আমি সাধাৰণ জ্ঞানখিনি জনা থাকিলে ঘনমূলৰ বিষয়ে আমি এনেকুৱা অপশ্যন থাকিলে অনায়াসে আমি শুদ্ধ উত্তৰটো বাছি উলিয়াব পাৰিম